নগাঁৱৰ সামগুৰীৰ বিভিন্ন অঞ্চলত বৰ্তমানে অব্যাহত আছে বন্যশস্তিৰ উপদ্ৰৱ। সামগুৰীৰ হাঁহচৰা বৰালি গাঁৱৰ পথাৰত এতিয়া দিন দুপৰতে বন্যশস্তিয়ে বিচৰণ কৰি কৃষক ৰাইজক বিপদত পেলাইছে। বনৰীয়া হাতীৰ উপদ্ৰৱৰ মাজতো হাঁহচৰা বৰালি গাঁৱৰ বিশাল পথাৰখনৰ অধিকাংশ খেতি কৃষকে চপাবলৈ চেষ্টা কৰিছে, যদিও একাংশ খেতি বন্যশস্তিয়ে ইতিমধ্যে তহিলং কৰিছে। ৰাইজৰ হাজাৰ বাধাকো নেওচি দিন ৰাতি একাকাৰ কৰি হাতীকেইটা ধান খাবলৈ প্ৰৱেশ কৰে হাঁহচৰা বৰালি গাঁৱৰ পথাৰত। ইফালে সমীপৰে গেন্ধালী মাজৰ আদি গাঁৱতো বন্যশস্তিয়ে দিন দুপৰতে সঘনাই কৰি থকা উপদ্ৰৱে ৰাইজক এক প্ৰকাৰে আতংকিত কৰি তুলিছে। আনফালে এই সন্দৰ্ভত বন বিভাগক অৱগত কৰিলেও হাতী খেদিবলৈ বিভিন্ন অজুহাত দেখুৱাই বন বিভাগে আৰু কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ নকৰাৰ অভিযোগ আনিছে স্থানীয় ৰাইজে। কি হৈছে, দিনৰ দুপৰতে হাতী আহি ঘূৰি থকা দিনটো এই মানুহে ধান অন্যায় কৰি আছে, আৰু যিবিলাক খেতিয়ক আছে সিহঁতে আহি হাতীৰ ওচৰত অকলে যাব নোৱাৰে, মানুহ সেইমতে নেপায়, হাতী নাযায়, তাৰপিছত আপোনালোকৰ মানুহ আহে তেনেকুৱা খেদি খেদি আজি তিনি চাৰিদিন ধৰি হেৰি কৰি আছে। এইমাত্ৰ জাষ্ট এতিয়াও আছিল পথাৰৰ মাজত খেতিত, ধান খেতিত। ফৰেষ্টৰ মানুহৰ দিনত নাহে, ৰাতিও নাহে, এতিয়া বৰ্তমান সিহঁতে খবৰেই নলওঁ। আমাৰ পথাৰত ঢেৰ ধান আছে, ৰাইজৰ বহুত অন্যায় হৈ আছে। হাতীয়ে চাৰি পাঁচটা মানে এইকেইদিন আহিয়ে আছে লাতে লাতে। অঁ, আজি এতিয়া ৰাতিপুৱা এটা গৈছে, এতিয়া এয়া 12টা বজাত। হয়, কিয় নহয়, আমাৰ ঘৰ দুৱাৰো ভাঙিছে, শুব নোৱাৰো। সেই কালিয়ে এতিয়া ৰাতি হেৰি এওঁলোকৰ হেৰি এইখিনিতে কলগছ এজোপা ভাঙিলে, ভাঙি মানে মানুহ শুইছিলহে, তাৰপৰা সেয়া দৌৰা দৌৰি খেদা খুদা কৰিলে আৰু দৌৰ ল'লে। দিনে ৰাতিয়ে অশান্তি আৰু, এতিয়া এয়া দেখিছাই নহয় আৰু সকলোখিনি। এতিয়া সেয়া ইপিনে দিয়ে অহা যোৱা কৰে, আমাৰ পাছফালে দিয়ে অহা যোৱা কৰে, আমাৰ পাঁচবাৰ মোৰে ভাঙিছে, ভাই এওঁলোকৰো ভাঙিছে ঘৰ, আকৌ এইটো ঘৰো ভাঙিছে তিনি চাৰিবাৰ মান ভাঙিছে। অঁ, মোৰ পাঁচবাৰ হ'ল। বন বিভাগে একো সহায় কৰা নাই বুলি এওঁলোকে কেইটামান পালে, মই কিন্তু পোৱা নাই, মই একো পোৱাই নাই পোৱা। দিনত খেদিবলৈ ফৰেষ্ট নাহে, দিনত নাহে, ৰাতি আহে আৰু অকণমান পাক মাৰি ঘূৰি পকি যায়হি, যোৱাৰ পিছতে আকৌ তেওঁলোকে মানে বেছিহে অকণমান দিগদাৰ কৰে। নিউজ টেক্স ৰিপৰ্ট, জীৱন নিউজ।